হাই গাইজ, মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি হৈছে লক্ষী পূজা। আপোনালোকে সকলোৱে চাগে বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰিলে লক্ষী পূজা। কালি গৈ কিনে বজাৰৰ পৰা লক্ষী পূজাৰ মানে ৰিলেটেড সকলোবোৰ বস্তু কিনি আনিলোঁ। ইমান ভাল লাগিলে আৰু বজাৰতো ইমান ভিৰ আছিলে আৰু ইমান ধুনীয়া ধুনীয়া বস্তু ওলাইছে নহয়, মানে দেখি কিনে সকলোবোৰ ল'লো লাগিছে। তো তেনেকৈ কিছুমান বস্তু কিনিলোঁ আমি লক্ষী পূজাৰ ৰিলেটেড আৰু কিনি আনি কিনে আজি সব বেশি দেরি নকো, বোলক ভিডিওটি স্টার্ট করো, চাই গিয়ে থাকিব। আর যদি মোট ভিডিও ভাল পায় তেন প্লিজ মোট চ্যানেলটি সাবস্ক্রাইব করে দিব আর আপনাদের মোট ইনস্টাটো ফলো করব পারে। তো কি পাচ্ছেন গাইজ? তো এতিয়া আজি যেহেতু লক্ষী পূজা, সেইটো কাৰণে মানে ঘৰখন ধুনীয়াকৈ চাফা কৰিলোঁ, গা চা ধুই আহি আৰু প্ৰসাদৰ যোগাৰ কৰা ষ্টাৰ্ট কৰিয়ে দিলোঁ। আৰু অলপ সোনকালৰ পৰা প্ৰসাদৰ যোগাৰখিনি কৰি থ'লে ভাল হয়। নাৰিকলটো ভাঙি দিওঁতে হেল্প কৰি দিলে হাজবেণ্ডে। তাৰপাছত নাৰিকলৰ একচুৱেলি দুটা কাম কৰা যাব, এটাটো আমাৰ যিটো প্ৰসাদ নৰ্মেল প্ৰসাদ সেইটোতো দিম, আৰু নাৰিকলৰ এটা বেলেগ ধৰণৰ প্ৰসাদো বনাম যিটো চিৰা আৰু চেনি দি কিনে বনায়। আপোনালোকে চাগে সেইটোও জানেই, বহুতে চাগে বনায়। তো সেই প্ৰসাদটো বনাবলৈ নাৰিকলৰ বাহিৰৰ বস্তুখিনি মানে বাকলিখিনিও এৰাই ল'ব লাগিব। সেইটো কাৰণে মই এনেকৈ দুটা বেলেগ বেলেগকৈ মানে ছেপাৰেট কৰি কিনে থৈ দিছোঁ বেলেগ বেলেগ নাৰিকলখিনি। তাৰপাছত অলপমান মই ভাবিলোঁ কি আজি পায়স বনাওঁ, পায়স অলপো বৰাই দিম সন্ধিয়া। তো সোনকালে মানে পায়সখিনি এনেকৈ বনাব ষ্টাৰ্ট কৰিছোঁ। পায়স অলপ প্ৰসাদৰ লগত বৰাই দিম আৰু পিছত আজি খিচিৰিও বনাম বুলি ভাবিছোঁ, মানে লক্ষী পূজাৰে ভোগ যিটো সেইটোও বনাম। তো তাৰ লগতো মানে খাব পৰা যাব। তো সেনেকৈ মই এতিয়া মানে পায়সখিনি বনাইছোঁ। ড্ৰাই ফ্ৰুটছৰ নামত কাজু কিচমিচ দিছোঁ আৰু অকণমান নাৰিকলো দিছোঁ, কাৰণ কি আমি তিনিজন মানুহ থাকোঁ আৰু ইমান নাৰিকল ইমান প্ৰসাদৰ ইমান প্ৰয়োজন নাই, আৰু নাৰিকল এদিন থ'লে বেয়াও হৈ যায়। সেইটো কাৰণে ভাবিলোঁ কি অকণমান পায়সতে দি দিওঁ, ভাল লাগে খাবলৈ। তো সেনেকৈ পায়সখিনি মই বনালোঁ আৰু আজি যিহেতু ভাত মই খোৱা নাই দিনত, লক্ষী পূজাৰে ব্ৰত ৰাখিছোঁ, তো সেনেকৈ মই অ'টছে আৰু কৰ্ণফ্লেক্স অলপ খালোঁ। হাজবেণ্ডৰ কাৰণে ভাত বনাই দিছিলোঁ আৰু যে বেঙেনাখিনি ফ্ৰাই যে দেখিছে সেইটো একচুৱেলি স্পেচিয়েল আমাৰ ঘৰৰ মানে ফ্লেটতেই খেতি কৰিছিলোঁ অকণমান অকণমানকৈ, আৰু তাৰে বেঙেনা এটা হৈছে, সেইটোৱে মই সেইকাৰণে ফ'কাছ কৰি কিনে দেখালোঁ। সেইটোৱে ভাজি কিনে আজি খাইছে আৰু ভাত। আৰু যিহেতু ভাত পানী নাই খোৱা, তো ফ্ৰুটছ অলপ খাই থকাটো ভাল, সেনেকৈ ফ্ৰুটছৰ বাতি এটা ৰেডি কৰি ল'লোঁ। অমিতা লৈছোঁ, আপেল, মধুৰিআম আৰু তেনেকৈ কিবাকিবি ফ্ৰুটছ এনেকৈ মানে লৈছোঁ আৰু ফ্ৰুটছ অলপ খাই থাকিম আৰু তেনেকৈ। তাৰপাছত হৈ গ'ল আৰু লাঞ্চ কৰা, হৈ গ'ল উৎসে খালোঁ আৰু লাঞ্চত। তাৰপাছত মই নাৰিকল যে দেখাইছিলোঁ আপোনালোকক যে বাকলি এৰুৱা নাৰিকলটো, সেইটো এনেকৈ মিক্সিতে গ্ৰাইণ্ড কৰি দিছোঁ। এইটো কৰিলে আৰু নাৰিকল ৰুকিব দৰকাৰ নাই, আৰু একদম পূৰা ৰোকা নাৰিকলৰ নিচিনাই হৈ যায়। সেইখিনি মই চিৰা দেখিলে নহয় চিৰাৰ লগত মিক্স কৰি দিম। এতিয়া নাই দিয়া, অকণমান টাইম থৈ দিছোঁ। এতিয়া সন্ধিয়া হৈছে আৰু আহিছোঁ এতিয়া চাকি জ্বলাবলৈ। প্ৰথম চাকিখন মই একদম আমাৰ যিটো থাপনা হয় তাতেই জ্বলালোঁ। এনেদৰে মালা কিনি আনিছিলোঁ, মালাডালো লগাই দিলোঁ। বৰ বিশেষ একো কৰিব নোৱাৰি, ফ্লেটবিলাকত জানেই নহয় জাগাও কম, তো যিখিনি পাৰোঁ সেইখিনি কৰিছোঁ। সৰুকৈ লক্ষী মূৰ্তি এটা আনিছিলোঁ, বেছি ডাঙৰ আনিলে থম ক'ত তেনেকুৱা ধৰণৰ হয়, সেইটো কাৰণে সৰু আনিছোঁ, লক্ষী মূৰ্তিটো থৈছোঁ। আৰু ধানৰ মুঠিও কিনিছিলোঁ, এনেকৈ থৈ দিলোঁ। চাকি কেইখনমান জ্বলা মানে ৰেডি কৰিছোঁ, এতিয়ালৈকে জ্বলোৱা নাই। আৰু প্ৰসাদ এতিয়া বৰাব ষ্টাৰ্ট কৰিছোঁ আৰু নাৰিকল দিছোঁ, প্ৰসাদ দিছোঁ। আৰু নাৰিকল দিয়া প্ৰসাদ খাই ইমান ভাল লাগে, যিমান যি হওক ভগৱানক বৰুৱা প্ৰসাদকেইটা কিবা বেলেগেই সোৱাদ হয়। এনিৱে মই এনেকৈ কৰিছোঁ আৰু। আৰু যে পায়সখিনি বনাইছিলোঁ যে, পায়সখিনিও মই বৰাই দিছোঁ, অকণমান কেচাৰো দি দিছিলোঁ, সেইটো দেখুৱাবলৈ নহ'ল, কেচাৰো দিছিলোঁ এনেদৰে। আৰু তামোল পাণো বঢ়াইছোঁ মাৰ আগত, বৰ বিশেষ একো কৰিব পৰা নাই। আপোনালোকে আকৌ মোক জাজ নকৰিব, কিবা মোৰ ভুলো হ'ব পাৰে, যিখিনি মই পাৰোঁ। আৰু মোৰ বিয়াৰ পাছৰ ফাৰ্ষ্ট লক্ষী পূজা হয়, বিয়াৰ আগত এইবিলাকতো মায়ে কৰিছিলে, যিমানখিনি পাৰিছোঁ মই কৰিছোঁ। চাগে কিবা যদি ভুল হৈছে নেক্সট বাৰলৈকে আকৌ শুধৰাই দিম আৰু, এনেকৈ মই কৰিছোঁ। আৰু অকণমান বগা মিঠাইটোও দিছোঁ, লক্ষী পূজাত বগা বস্তু দিলে ভাল হয় বুলি মানে শুনিছোঁ, সেইটো কাৰণে। আৰু ফুল অলপ দি দিছোঁ, এনেকৈ চাকি জ্বলাইছোঁ, ইমান যে ভাল লাগিছে, ফাৰ্ষ্ট টাইম হয় কাৰণে কিবা বেলেগ এটা ফিলিং মানে হৈছে। লক্ষীমাৰ আগত এনেকৈ সেৱা ল'লোঁ আৰু চাকি মানে অকল ইয়াতেই নাই জ্বলোৱা,
চাকি গোটেই ঘৰৰ মানে সকলোবোৰ ৰুমতেই যিমানকেইটা ৰুম আছে তাতেও দিলোঁ আৰু লগতে মানে তুলসীৰ তলতো দিছোঁ। আৰু এনেকুৱা ষ্টিকাৰ পাই যে মই এনেকুৱা ষ্টিকাৰ কিনি আনিলোঁ, ষ্টিকাৰো লগাই দিলোঁ, মানে লক্ষ্মী মাৰ ভৰিৰ ষ্টিকাৰ হয়, মই থাপনাটো লগাইছোঁ আৰু য'ত মই চাকি দিছোঁ তাতেও লগাই দিছোঁ। আৰু ঘৰৰ বাহিৰত যে চাকি দিয়া বুলি কৈছিলোঁ, এনেদৰে ঘৰৰ বাহিৰত দৰ্জাৰ ওচৰত মানে এনেকৈ চাকি জ্বলাইছোঁ। কাতি বিহুৰ দিনাও মই এইটো কৰিছিলোঁ আৰু এতিয়া মই সৰুতে মাক কৰা দেখা পাইছিলোঁ আৰু। আৰু এয়া দৰ্জাটো লগাই দিলোঁ লক্ষ্মীমাৰ ভৰিৰ ষ্টিকাৰটো। এয়া তুলসীৰ তলতো চাকি দিছোঁ, এইটো মাহত দিয়ে আছোঁ অৱশ্যে, কাতি বিহু পৰাৰ পৰা কাতি মাহত দিম বুলিয়ে ভাবিছোঁ আৰু এনেকৈ দিছোঁ। আৰু কাতি বিহুত যেনেকৈ ঘৰৰ প্ৰতিটো ৰুমতে চাকি জ্বলাইছিলোঁ সেনেকৈ আকৌ আজিও মই গোটেই ঘৰৰ প্ৰতিটো ৰুমতে মানে চাকি জ্বলাইছোঁ। গোটেইখিনি কৰা হৈ গ'ল, এতিয়া প্ৰসাদ বঢ়াই থৈছোঁ। প্ৰসাদ খাওঁতে দেৰিয়ে হ'ব কাৰণ কি আৰু ইজন সিজন মানুহো মাতিছোঁ প্ৰসাদ খাবলৈ। আমাৰ ওচৰতে যিহেতু আমি বেলতলাতেই থাকোঁ, বেলতলা লক্ষী মন্দিৰত কিমান ডাঙৰকৈ লক্ষী পূজা হয় সেইটোতো আৰু এক্সট্ৰাকৈ ক'বই নালাগে। অলপ আহিলোঁ লক্ষ্মী মাৰ মানে মন্দিৰত কেনেকৈনো হৈছে দেখাও নাই অৱশ্যে, এবাৰে ফাৰ্ষ্ট দেখিলোঁ লক্ষ্মী পূজা লক্ষ্মী মন্দিৰত। ইমান ভাল লাগিছে, মানে দুৰ্গা পূজাতকৈ কোনো প্ৰকাৰে মানে কম নহয়, একদম পূৰা দুৰ্গা পূজাৰ নিচিনাই লাগিছে। মই ফাৰ্ষ্ট টাইমেই দেখিলোঁ বাৰু, ইমান ধুনীয়া লাগিছে। আপোনালোকে চাব পাৰে ভিডিঅ'টোত, লাইট বা দোকান চোকানো বহুত আহিছে। আৰু চবতকৈ ভাল লাগিলে ভিতৰত মানে পূৰা ধুনীয়াকৈ নাম হৈ আছে, যেনেকৈ দুৰ্গা পূজাত যে নাম হয় তেনেকৈ নাম হৈ আছে ভিতৰত। তো নামৰ মানে যিটো এনভাইৰনমেণ্ট সেইটো এনেও কিবা এটা বেলেগ ভাল লাগে, আমাৰ অসমীয়া মানুহৰ সেইটো এটা পৰিচয় হয়। তো ইয়াত নিউজৰ ৰিপৰ্টাৰ চিপৰ্টাৰো আহি আছিলে, একচুৱেলি মই ভবা নাছিলোঁ ইমান যে ধুনীয়া লাগিব গৈ, তথাপিও গ'লোঁ, এটা সেৱা লৈ আহিলোঁ আৰু মন্দিৰৰ ভিতৰলৈকে গৈ। তো ইয়াতে বহুত বেছি ভাল লাগিলে। তাৰপাছত বেলতলা বজাৰত আহিলোঁ। বেলতলা বজাৰতো এটা মন্দিৰ আছে দুৰ্গাৰ থান, দুৰ্গা মাৰ থান হয়, তাতেও অলপ সৰুকৈ মানে পাতিছে লক্ষ্মী পূজা, তাতেও খুব ধুনীয়া লাগিলে। এনেওতো পাতেই আৰু, যিমান দুৰ্গাৰ থান থাকে চবতে পাতে, বাট লক্ষ্মী মন্দিৰত পাতাটো এটা মানে বেলেগ ধুনীয়া লাগিলে আৰু। তাৰপাছত অকণমান চব্জি বজাৰ কৰিলোঁ কাৰণ কি এতিয়া খিচিৰি বনাম গৈ কিনে, মানে পূজাৰে প্ৰসাদ, তো তাৰ কাৰণে চব্জি বজাৰ অলপ কৰিলোঁ। আহি কেনে খিচিৰি বনাইছোঁ, এনেকৈ খিচিৰি বনোৱাৰ বহুত ভিডিঅ' মই দিছোঁ আগতে মোৰ চেনেলত, স্পেচিয়েলি পূজাৰ খিচিৰিটোত অলপ ঘি চি বেছিকৈ দি যে বনায় সেইটো। আৰু এয়া হৈছে চব্জি, চব্জি এখন মিক্স চব্জি বনাইছোঁ। ইয়াত মানে কি কি দিছোঁ আৰু ক'ব নালাগে, একদম বন্ধাকবি, গাজৰ, মূলা, সেই কিবাকিবি। আৰু প্ৰসাদ খালোঁ আৰু এতিয়া খিচিৰিও খাম। আশা কৰোঁ আপোনালোকে ভাল পাইছে মোৰ ভিডিঅ'টো, আশা কৰোঁ আপোনালোকেও লক্ষ্মী পূজা এনেকৈ চেলিব্ৰেট কৰিলে। প্লিজ মোক কমেণ্টত জনাব কেনেকুৱা পালে ভিডিঅ'টো, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এয়া আমি খিচিৰি এতিয়া ৰেডি কৰি আছোঁ, চব্জি লৈছোঁ, খিচিৰি লৈছোঁ, আৰু পায়সখিনি মই দিনতে বনাই থৈ দিছিলোঁ নহয়, এতিয়া সেইটো মানে কমি গৈছে সেই কামটো। তো এনেকৈ কলপাতত লোৱা দেখি কিনে চাগে ভাবিছে, একচুৱেলি কলপাত তত লৈ বহুত ভাল পায় মোৰ হাজবেণ্ডে, সেনেকৈ খাই ভাল পায়, তো তেওঁক সেনেকৈ দিলোঁ। আৰু লগতে পাপৰো বনাইছিলোঁ, পাপৰো ল'লোঁ, আৰু ইজন সিজন মানে মানুহ মাতিছিলোঁ, তেওঁলোকে খোৱা হৈ গ'ল, আমাৰো হৈ গ'ল। বাই গাইজ।